নমস্কার বন্ধুসকল, আজি আন এটা ভিডিও লৈ আপোনালোকৰ মাজত আগবাঢ়িছো। আজিৰ এই ভিডিওটো খুব ইম্পৰ্টেণ্ট হয়, কাৰণ এই ভিডিওটোত আমি আলোচনা কৰিম যে কোনবিলাক লক্ষণ দেখিলে এজন ব্যক্তিৰ থাইৰয়ডৰ প্ৰব্লেম হ'ব পাৰে বুলি আমি ভাবিব লাগে। সো আমি জানো যে থাইৰয়ড এটা গ্ৰন্থি হয়, এটা এণ্ডোক্ৰাইন গ্ৰন্থি হয়, যিটো আমাৰ ডিঙিৰ আগৰ অংশত থাকে। এই ইয়াৰ পৰা আমাৰ থাইৰক্সিন নামৰ এটা হৰমন ওলায় আৰু এই হৰমনবিধে আমাৰ শৰীৰত বিভিন্ন ধৰণৰ কাম কৰে। বিশেষকে ই মেটাবলিজিম আমাৰ দেহত ঠিকে ৰখাত সহায় কৰে আৰু আমাৰ দেহৰ যিটো উষ্ণতা বা যিটো আমাৰ টেম্পাৰেচাৰ ৰেগুলেশ্যন, এই টেম্পাৰেচাৰ ৰেগুলেশ্যনতো থাইৰয়ড গ্ৰন্থিটোৱে এটা ডাঙৰ ভূমিকা গ্ৰহণ কৰে। আমি জানো আমাৰ শৰীৰত এৰাউণ্ড 40 ট্ৰিলিয়ন কোষ থাকে আৰু প্ৰত্যেকটা কোষতে থাইৰয়ড হৰমনৰ ৰিচেপ্টৰ্ছ থাকে। অৰ্থাৎ থাইৰয়ডৰ পৰা যিটো হৰমন ওলায়, এই হৰমনটোৱে আমাৰ প্ৰত্যেকবিধ কোষতে কাম কৰা দেখা যায়। সেয়েহে আমাৰ থাইৰয়ডৰ পৰা ওলোৱা হৰমন কিমান ইম্পৰ্টেণ্ট হয়, দেহাত কিমান বেছি আমাৰ ডাঙৰ কাম কৰে, এই সকলোবিলাক আমি বুজি আমি তাৰ লগতে বুজি পাব লাগিব যে আমাৰ এই হৰমনবিধ যদি শৰীৰত কম বা বাঢ়ি যায় তেতিয়াহ'লে কোনবিলাক লক্ষণ আমাৰ শৰীৰত আহিব পাৰে। নৰ্মেলি থাইৰয়ডৰ প্ৰব্লেম হৈছেনে নাই গম পাবৰ বাবে আমি TSH নামৰ এটা টেষ্ট কৰোঁ আৰু ইয়াৰ ভেলু যদি 0.5 আৰু 5ৰ মাজত থাকে তাক আমি নৰ্মেল ৰেঞ্জ বুলি ভাবোঁ। কিন্তু যদিও এইটো নৰ্মেল ৰেঞ্জ হয়, কিন্তু অপ্টিমেল আমাৰ নৰ্মেল আমি ভাবোঁ যে যদিহে এজন ব্যক্তিৰ TSH 1.8ৰ পৰা 3.5ৰ ভিতৰত থাকে। চ' এইটো একচুৱেলি অপ্টিমেল ৰেঞ্জ হয়, 1.8ৰ পৰা 3.5। যদি ইয়াৰ ওপৰত থাকে তেনেহ'লে আমি হাইপ'থাইৰয়ডিজম বুলি কওঁ, আৰু যদি 1.8ৰ তলত থাকে তেতিয়াহ'লে আমি হাইপাৰথাইৰয়ডিজম বুলিও ক'ব পাৰোঁ। এতিয়া হাইপ'থাইৰয়ডিজম আমি তেতিয়া কওঁ যেতিয়া আমাৰ থাইৰয়ড গ্ৰন্থিৰ পৰা হৰমন বা ৰসবিধ কমকৈ ওলায়, আৰু হাইপাৰথাইৰয়ডিজম তেতিয়া কওঁ যেতিয়া ৰসবিধ বেছিকৈ ওলায়। দুয়োটাৰে প্ৰব্লেম বেলেগ বেলেগ হয়, সেইবিলাক আমি আলোচনা কৰিম। এতিয়া আমি যদি লক্ষণসমূহৰ কথা আলোচনা কৰোঁ, 1নম্বৰ লক্ষণ হৈছে টেম্পাৰেচাৰ, অৰ্থাৎ দেহৰ উষ্ণতা। যদি এজন ব্যক্তিৰ হাইপ'থাইৰয়ডিজম হৈ আছে তেওঁলোক বেছি ঠাণ্ডাৰ প্ৰতি চেঞ্চিটিভ হয়, অৰ্থাৎ দেখা যায় যে প্ৰত্যেকটা সময়তে তেওঁলোকে বেছি ঠাণ্ডা ফিল কৰি থাকে, তেওঁলোকে বেছি গৰম পানীৰে গা ধুই ভাল পায়, ফেন চলাব নোৱাৰে, AC দিব নোৱাৰে, খুব ঠাণ্ডা অনুভৱ কৰি থাকে। আনহাতে হাইপাৰথাইৰয়ডিজম থকা ব্যক্তি এজন গৰমৰ প্ৰতি বেছি চেঞ্চিটিভ হয়, অৰ্থাৎ তেওঁলোকে বেছি গৰম অনুভৱ কৰি থাকে, তেওঁলোকে ফেন নহ'লে চলিব নোৱাৰে, AC নহ'লে চলিব নোৱাৰে, ঠাণ্ডা পানীৰে গা ধুই থাকে, বাট ষ্টিল তেওঁলোকে প্ৰত্যেকটা সময়তে গৰম অনুভৱ হৈ থাকে। 2নম্বৰ হৈছে মেটাবলিজিম। হাইপ'থাইৰয়ডিজম থকা ব্যক্তিসকলৰ ওজন ক্ৰমান্বয়ে বাঢ়ি যায়, যদিও তেওঁলোকৰ ভোক কমে বা খাদ্য যদি কমকৈও খায় তেওঁলোকৰ ওজন বাঢ়ি যোৱা দেখা যায়। আনহাতে হাইপাৰথাইৰয়ডিজম থকা ব্যক্তিসকলৰ ওজন কমি যায়, যদিও তেওঁলোকৰ ভোক বহুত বেছি থাকে, যদি বেছিকৈও খায় তেওঁলোকে ওজন বঢ়াব নোৱাৰে। 3নম্বৰ হৈছে হেয়াৰ, অৰ্থাৎ চুলি। হাইপ'থাইৰয়ডিজম থকা ব্যক্তিসকলৰ কোৰ্চ হেয়াৰ থাকে, অৰ্থাৎ বেছি তেওঁলোকৰ চুলিবিলাক ডাঠ ডাঠ হয় আৰু হেয়াৰ ফল হয়, চুলি সৰা দেখা যায়। তাৰ লগতে হাইপাৰথাইৰয়ডিজম থকা ব্যক্তিসকলৰ চুলিবিলাক ফাইন আৰু ব্ৰিটিল হয়, অৰ্থাৎ বহুত পাতল হয় আৰু সোনকালে ফাটি যায় বা ভাঙি যায়, কিন্তু তেওঁলোকৰো হেয়াৰ লছ হয়। চ' হাইপাৰ আৰু হাইপ'থাইৰয়ডিজম দুয়োটাতে হেয়াৰ লছ হোৱা দেখা যায়। 4নম্বৰ হৈছে বাউল মুভমেণ্টছ, অৰ্থাৎ যদি এজন ব্যক্তিৰ হাইপ'থাইৰয়ডিজম আছে তেওঁলোকৰ ঘনাই পায়খানা টান হোৱা দেখা যায়, কনষ্টিপেশ্যন হয়। আনহাতে হাইপাৰথাইৰয়ডিজমত বেছিকৈ বাউল মুভমেণ্টছ হয়, তেওঁলোকৰ ডায়েৰিয়া হৈ থকা দেখা যায়। 5নম্বৰ হৈছে মুড। যদি এজন ব্যক্তিৰ হাইপ'থাইৰয়ডিজম আছে তেওঁ খুব ডিপ্ৰেশ্যনত ভোগে, কোনো কামতে তেওঁলোকে ফ'কাছ কৰিব নোৱাৰে, বহুত লেথাৰ্জিক ফিল কৰি থাকে, কাম কৰিব মন নাযায় আৰু লগতে মেমৰীৰ প্ৰব্লেম হয়, স্মৃতিশক্তি কমি যায়। আনহাতে যিবিলাক ব্যক্তি হাইপাৰথাইৰয়ডিজমত ভুগি আছে তেওঁলোক বেছি এনজাইটিত ভোগে, তেওঁলোকে এজিটেশ্যন হৈ থাকে, সোনকালে খং উঠে, এনি টাইম তেওঁলোক এক্সাইটেড হৈ থাকে আৰু লগতে গোটেই দেহাটো কঁপি থকা দেখা যায়। 6নম্বৰ হৈছে গইটাৰ।
আমি হাইপোথাইরয়ডিজম থকা ব্যক্তিসকলৰ কেতিয়াবা গলটো ফুলি অহা দেখোঁ বা গলত ডাঙৰ হৈ থাইৰয়ডটো ফুলি যায়। এইটো এইকাৰণে হয় যে কেতিয়াবা আয়োডিন যেতিয়া ডেফিচিয়েঞ্চি হয়, আয়োডিন কমি যায়, আমাৰ ৰসটো বা হৰমনটো বেছিকৈ উৎপন্ন কৰিবৰ কাৰণে থাইৰয়ড গ্ৰন্থিটো নিজে ফুলি যায় আৰু এইটো ফিজিঅলজিকেল হয়। আনহাতে যিবিলাক ব্যক্তিৰ হাইপাৰ থাইৰয়ডিজম আছে তেওঁলোকৰ গইটাৰ নহয় বা ফুলি নাযায়, কিন্তু তেওঁলোকৰ থাইৰয়ড গ্ৰন্থিটোৰ ভিতৰত কেতিয়াবা টিউমাৰ বা নডিউল হোৱা দেখা যায় য'ৰ পৰা থাইৰয়ডৰ হৰমনবিধ বেছিকৈ ওলায়। 7 নম্বৰ হৈছে স্কিন বা আমাৰ ছাল। হাইপ'থাইৰয়ডিজম থকা ব্যক্তি এজনৰ ছালটো বহুত ৰাফ হয়, ড্ৰাই হয়, শুকান হয় আৰু কোৰ্চ হয়। আনহাতে হাইপাৰ থাইৰয়ডিজম থকা ব্যক্তি এজনৰ ছালটো পাতল হোৱা দেখা যায়, পেপাৰৰ নিচিনা হোৱা দেখা যায়, অৰ্থাৎ পেপাৰী স্কিন বুলি কয়। 8 নম্বৰতে চকু। হাইপ'থাইৰয়ডিজম থকা ব্যক্তিসকলৰ চকুটো বেছি ফুলি থাকে বা চকুৰ চাৰিওফালে বেছি ফুলি থাকে, পাফি আইজ হয়। আনহাতে হাইপাৰ থাইৰয়ডিজম থকা ব্যক্তিসকলৰ কেতিয়াবা চকুটো বাহিৰফালে ওলাই অহা যেন দেখা পায়। এইটো এইকাৰণে হয় যে হাইপাৰ থাইৰয়ডিজমত কেতিয়াবা চকুৰ পিছফালে কিছুমান আমাৰ টিচু বেছিকৈ ফুলি যায় যাৰ ফালে চকুটো প্ৰত্ৰুদ হয় বা ওলাই আহে। 9 নম্বৰ হৈছে এনাৰ্জি। হাইপ'থাইৰয়ডিজম থকা ব্যক্তিসকলৰ এনাৰ্জি খুব কম থাকে কাৰণ মেটাবলিজিমটো কমি যায়, তাৰ লগতে তেওঁলোকৰ ক্ৰনিক ফেটিগ এটা থাকে, ভাগৰুৱা অনুভৱ হয়, একো কামতে মন নবহে, অলপ কাম কৰিলে বেছিকৈ ভাগৰি যায়। আনহাতে হাইপাৰ থাইৰয়ডিজম থকা ব্যক্তিসকলেও ভাগৰি যায়, কিন্তু তেওঁলোকৰ এইটো এইকাৰণে হয় যে অধিক মেটাবলিজিম হয়, বেছিকৈ এনাৰ্জি বেলেগ কামত ইউজ হয়, মেটাবলিজিমত ইউজ হয়। সো সেয়েহে এনাৰ্জিবিলাক যদিও ভালকৈ উৎপন্ন হয় বা বেছিকৈ উৎপন্ন হয়, এইটো বেছিকৈ ইউজড আপ হয় কাৰণে তেওঁলোকো বেছি ভাগৰুৱা হৈ থকা দেখা যায়। আৰু 10 নম্বৰ হৈছে হাৰ্ট। এজন হাইপ'থাইৰয়ডিজম থকা ব্যক্তিৰ হাৰ্ট ৰেটটো কমি থাকে, অৰ্থাৎ ধপধপনি তেওঁলোকৰ কম থকা দেখা যায়, যাক আমি ব্ৰেডিকাৰ্ডিয়া বুলি কওঁ। আনহাতে হাইপাৰ থাইৰয়ডিজম থকা ব্যক্তি এজনৰ টেকিকাৰ্ডিয়া হয়, অৰ্থাৎ তেওঁলোকৰ ধপধপনি বাঢ়ি যায় আৰু তেওঁলোকে নিজে ইভেন হাৰ্টবিটটো ফিল কৰা বা অনুভৱ কৰা দেখা যায়। এতিয়া আমি যদি হাইপো আৰু হাইপাৰ থাইৰয়ডিজমবোৰৰ কাৰণসমূহ কওঁ, হাইপ'থাইৰয়ডিজমৰ আটাইতকৈ ইম্পৰ্টেণ্ট কাৰণ হৈছে আয়োডিন ডেফিচিয়েঞ্চি। আয়োডিন যদি আমাৰ শৰীৰত কমি যায় বা আমাৰ খাদ্যখানাত কমি যায় বা আমি এনেকুৱা এটা ঠাইত থাকোঁ য'ত নিমখত বা তাৰ থকা জলবায়ুত আয়োডিন কম থাকে, তেনেহ'লে আয়োডিন ডেফিচিয়েঞ্চিৰ কাৰণে হাইপ'থাইৰয়ডিজম হ'ব পাৰে। আনহাতে হাচিমটোজ থাইৰয়ডাইটিছ বুলি এটা প্ৰব্লেম আছে, ই এক অটো ইমিউন বেমাৰ হয়, অৰ্থাৎ আমাৰ যুদ্ধ কৰা শক্তিয়ে আমাৰ থাইৰয়ড গ্ৰন্থিটোত আক্ৰমণ কৰাৰ বাবে থাইৰয়ড গ্ৰন্থিটোৱে হৰমনবিধ ওলাব নোৱাৰে, যাৰ ফলত আমাৰ হাইপ'থাইৰয়ডিজম হয়। আনহাতে হাইপাৰ থাইৰয়ডিজমৰ আটাইতকৈ ইম্পৰ্টেণ্ট কাৰণ হৈছে গ্ৰেভছ ডিজিজ, অৰ্থাৎ এটা এনেকুৱা অটো ইমিউন বেমাৰ যিটোৱে আমাৰ থাইৰয়ড গ্ৰন্থিটোত আক্ৰমণ কৰে যদিও ইয়াৰ পৰা ৰসবিধ বেছিকৈ ওলাই দিয়ে, যাৰ বাবে হাইপাৰ থাইৰয়ডিজম হয়। এতিয়া যদি আমি ট্ৰিটমেণ্টৰ কথা কওঁ, হাইপ'থাইৰয়ডিজম থকা ব্যক্তি এজনৰ যিবিলাক থাইৰয়ডৰ ৰস আছে এইটো কমি যায় কাৰণে এই থাইৰয়ডৰ ৰসবিলাক আমি টেবলেট হিচাপে দিওঁ আৰু এইটো থাইৰয়ড হৰমন ৰিপ্লেচমেণ্ট থেৰাপি বুলি কয়। তাৰ লগতে তেওঁলোকৰ যদি শৰীৰত আয়োডিন কমি আছে বা তেওঁলোকৰ খাদ্যখানাত আয়োডিন কমি আছে, আয়োডিন ৰিপ্লেচমেণ্ট কৰিলেও হাইপ'থাইৰয়ডিজম ভাল হোৱা দেখা যায়। আনহাতে এজন ব্যক্তিৰ যদি হাইপাৰ থাইৰয়ডিজম আছে, তেওঁলোকৰ 3 ধৰণৰ ট্ৰিটমেণ্ট থাকে। 1 নম্বৰত এনেকুৱা দৰৱ থাকে যিটোৱে থাইৰয়ডৰ পৰা যিবিলাক ৰস বেছিকৈ ওলাই আছে এইটো কমাই দিয়ে। 2 নম্বৰতে ৰেডিঅ' এক্টিভ আয়োডিন থেৰাপি থাকে, অৰ্থাৎ এনেকুৱা কিছুমান ৰেডিঅ' এক্টিভ আয়োডিন থাকে যিটোৱে থাইৰয়ড গ্ৰন্থিটোত গৈ থাইৰয়ডৰ গ্ৰন্থিটোক অলপমান কিছুমান অংশ মাৰি পেলায়, যাৰ বাবে ৰসটো কমকৈ ওলায়। আৰু শেষত চাৰ্জাৰী কৰিব পাৰে, অৰ্থাৎ থাইৰয়ডৰ এটা অংশ কাটি দিব পাৰে বা গোটেই থাইৰয়ড গ্ৰন্থিটোৱে উঠাই দিব পাৰে। সো হাইপাৰ আৰু হাইপ'থাইৰয়ডিজম, অৰ্থাৎ থাইৰয়ডৰ যিবিলাক প্ৰব্লেম আছে, এই প্ৰব্লেমৰ যিবিলাক লক্ষণসমূহ আপোনালোকে বুজি পালে, এই যদি লক্ষণসমূহ আপোনালোকে অনুভৱ কৰিছে, আপোনালোকে ইমিডিয়েটলি থাইৰয়ডৰ টেষ্ট কৰাটো দৰকাৰী হয়। কাৰণ থাইৰয়ডৰ প্ৰব্লেম খুব কমন হয়, অলমষ্ট 50% মানুহ থাইৰয়ডৰ প্ৰব্লেমত ভুগি থাকে যদিও তেওঁলোকে গমেই নাপায় কাৰণ তেওঁলোকে টেষ্ট কৰিব নাযায়। সো বিশেষকৈ মহিলাসকলে 30 বছৰৰ ওপৰত থাইৰয়ডৰ টেষ্টটো প্ৰত্যেক বছৰে কৰাটো দৰকাৰী হয়। আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।